बैंक एटा प्लाज्मा बैंक एटा हबो डिब्रुगढ़ जदि ए लागे गुवाहाटी पर ए जाबो गुवाहाटीक जदि ओ लागे डिब्रुगढ़ पर ओ आइबो सो इट विल बी कंट्रोल विल बी सेंट्रल तमने वन प्लाज्मा बैंक दैट विल बी वर्चुअल दैट विल बी नो होय That will be on computer. So everybody will put the more as a dosta plasma. Silchar more plasma. So the team in NXM headed by OSD, they will direct the more yak percent as a talike potra. So it will be a virtual plasma bank. Tarkanakulo office table soki na thake. The computer ad hoite gibo. Guwahati nijar aji collection to upload kori dibo. Dibrugarh nijar collection to upload kori dibo. Group dibo. हॉस्पिटल कब मोक ओ ग्रुप लगे आम कम्पिटार चेक कर ग्रुप सिलचर आसे ने डिब्रुगढ़ आसे तार गुवाहाटी लेके पठाइ दिम सो वन नेटवर्क स्टोरेज ट्रांसपोर्टेशन इन ए मेसिन प्लाज्मा तो टान होई थाके तात फ्रीजर जेते आमी लई जाम तात 12 घंटा ट्रेवल लेके प्लाज्मा तो बेयान তাতে খালি গৈ ব্রেক কৰিব লাগিব তাৰ মানে ডিপ ফ্রিজটো আমি -80 ডিগ্ৰী থি ডিপ ফ্রিজ হৈ থাকিব তেনেকুৱা ইকুইপমেন্ট পোৱা যায় লৈ যাবৰ কাৰণে তাক ইটো গুৱাহাটীৰ পৰা ডিব্ৰুগড় গৈ পোৱা লগে লগে 12 ঘণ্টাত গৈ পাব লাগিব 12 ঘণ্টাৰ পিছত গৈ পালে নহব 12 ঘণ্টাৰ ভিতৰত গৈ পালে তাৰ ফ্রিজত সোমাই যোৱাৰ লগে লগে ইট ইজ সেফ रेंडम जदि कारण आम आज दुकान मैं खुलिल मोर दुकान आपुनी तो निरपराधी मानु बस्तु लौटे अपना गात लग गल गति के लाइसेंस कंडिशन हम आनलक समय जो आपुनी जदि दुकान खुले सरकार विचार टेस्ट दी लगे जनेक प्लेन अहर मानुबी बाध्यतमूलक रेलेद मानुबी बाध्यतमूलक अक दुकान कह भूल हम दुकान व्यवसायिक प्रतिष्ठान सरकार খণ্ড ইনক্লুডিং আসাম সেক্রেটারিয়েট অকল দোকান বুলি কলে দোকানী সকলে ভাবিব যে আমাকে কিয় কৈছে এটো নহয় ইভেন আমাৰ ইয়াত আহিলে সেক্রেটারিয়েটটো 100 জন যদি সোমাই তারে 30 25 50 100 গেটতে থাকিব কোনোবা এজনক মাটি আনি আমি টেস্ট লৈ যাওঁ জার্নালিস্ট সকলেও দিব এনেকুৱা টাইপ হ্যাঁ আনলক প্রক্রিয়া আৰম্ভ হ'ব একে কোবে লকটো আনলক হৈ না যায় আনলক ওয়ান হব তাত কিছু মুখ্য সচিবে দিব নোটিফিকেশন আজি আমি হেলথ ডিপার্টমেন্টৰ পৰা আমাৰ ভিউ দিম স্বাভাৱিকতে আনলক প্ৰক্ৰিয়া আৰম্ভ হব কিন্তু একেলগে গোটেইখন খুলি না যায় গ্ৰেজুৱালি খুলিব যদি টেষ্ট কমপ্লিট কৰিব পাৰো 3 লাখ অসমত বাকী নিয়ন্ত্ৰণাধীন অসমত জৰহাটত অলপ কেস আমি পাইছো কিন্তু সিটি বিলাক 1 লাখ মানুহৰ চিটি কাৰণে আমি ফটাফট টেষ্ট কৰি ল'ব পাৰিম যদি কিবা ঘটনাও ঘটে কিন্তু বাকী স্থানত কোভিড পৰিস্থিতি নিয়ন্ত্ৰণাধীন কিন্তু শিলচৰ ডিব্ৰুগড় যোৰহাট আৰু গোলাঘাট এই চাৰিখন স্থানত চাৰিটা স্থানত অইন স্থানৰ তুলনাত এই চাৰিখন স্থানত কেছ আছে বা কেছ বাঢ়িও আছে আমি অহা পৰহিৰ পৰা আমি নেচনেল কেম্পেইন আৰম্ভ কৰিম তেওঁলোকক ফ্লাইটৰ টিকেট তেওঁলোকক ষ্টেট গেষ্টৰ মৰ্যাদা গোটেইখিনি অহাকালি মই যাওঁতে এপিলটো কৰি থৈ যাম দেন ইট উইল বি পাব্লিছড ইন এনটায়াৰ ইণ্ডিয়া আৰু আমি বাট আমাৰ নেচনেল পেপাৰ্ছবিলাকতো এডভাৰ্টাইজ ওলাব ছচিয়েল মিডিয়াতো কেম্পেইন হ'ব কিমান আহে নাজানো বাট এটলিষ্ট তেওঁলোকৰ 3 মাহত প্লাজমাটো অথলে যোৱাতকৈ দিল্লীত তো যথেষ্ট মানুহ আছে কারণ দিল্লীত বহুত মানুহ ইনফেক্ট হৈছিলে অসমত ইনিশিয়াল স্টেজত খুব কম মানুহ ইনফেক্ট হোৱাৰ কাৰণে আমি কম পাম পেকেট কিন্তু অহা 1 মাহ পিছত আগষ্টৰ শেষলৈকে আমিও যথেষ্ট ডোনাৰ পাই যাম কাৰণ জুলাইত আমাৰ 12,000 কেচ হৈছে আৰু জুলাই কেচবোৰ মেক্সিমাম চিম্পটম থকা তাৰ আগৰবিলাক নন চিম্পটমেটিক বা এসিম্পটমেটিক বেছি আছিলে সেইকাৰণে প্লাজমাটো যদি বাহিৰৰ মানুহ অথলে যোৱাতকৈ আমাক আহি দিয়ক ঠিক আছে কওক কিবা একোতো নাই মই ভাবোঁ যে ইলাবৰেটলৈ কৈছোঁ কিবা থাকি গ'ল নেকি নাইতো ঠিক আছে ধন্যবাদ